ভাৰত বাংলাদেশ সীমান্তত বাংলাদেশীৰ ভিৰ যি দৃশ্য আমি দেখুৱাইছোঁ সেয়া অত্যন্ত স্পৰ্শকাতৰ প্ৰাণৰ মমতাত বাংলাদেশ এৰি পলাইছে একাংশ লোকে মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম নিজৰ দেশত হোৱা অৰাজকতাৰ পিছত ভাৰতত প্ৰৱেশৰ চেষ্টা সেইসকল লোকৰ কোনোবাই যদি নদী সাঁতুৰি ভাৰততে ঢাপলি মাৰিছে কোনোবাই পদপথৰে অহাৰ আপ্ৰাণ চেষ্টা চলাইছে সীমান্তত আশ্ৰয় লৈ যিকোনো প্ৰকাৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে সুৰক্ষিত স্থান হিচাপে বাংলাদেশ বাংলাদেশীয়ে বাছি লৈছে ভাৰতক প্ৰৱেশ কৰিবলৈ চেষ্টা চলালেও নিৰাপত্তা বাহিনীৰ বাৰে বাৰে বাহিৰ ব্যস্তনিৰ বাবে ব্যৰ্থ হৈছে বাংলাদেশী কিন্তু কোনো কোনো বাংলাদেশী পশ্চিমবংগত সোমোৱাৰ তথ্য আহিছে কেন্দ্ৰীয় চৰকাৰেও সীমান্তৰ নিৰাপত্তাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিছে বাংলাদেশীয়ে ভাৰতত প্ৰৱেশ কৰিলে জনগাঁথনিত ব্যাপক আৰু যাৰ বাবে অসম তথা উত্তৰ পূবত কৰিব পাৰে অসমকেত পশ্চিমবংগকো নিৰাপদ স্থান হিচাপে বাচনিৰ চেষ্টা একাংশ অনুপ্ৰৱেশ ৰোধ কৰাটো কেন্দ্ৰসমূহত এতিয়া ডাঙৰ প্ৰত্যাহ্বান হৈ পৰিছে এনে পৰিৱেশ সীমান্তত মই পোনে পোনে যিহেতু এই সীমান্ত ভাৰত বাংলা সীমান্তৰ পশ্চিমবংগ আৰু অসমৰ সীমামূৰীয়া অঞ্চলৰ দৃশ্য যিটো তথ্য আমি জানিব বিচাৰিছোঁ পাৰি জানিব পাৰিছোঁ ফিৰজালমৰ লগত মই সংযোজিত হ'ব বিচাৰিছোঁ ফিৰজালম যিখিনি দৃশ্যাংশ আহি পৰিছে আমাৰ হাতত তাত দেখা পোৱা গৈছে নিৰাপত্তাৰক্ষীৰ বা বি এছ এফৰ বেষ্টনী অতিক্ৰম কৰি সীমাত সোমোৱাৰ চেষ্টা চলাইছে বা অপচেষ্টা কৰিছে সীমান্তৰ শেহতীয়া তথ্য শিৰোদলম হয় সুনীত ভঞ্য় আচলতে আমি যিটো দৃশ্য আপুনি কথা উল্লেখ কৰিছে আচলতে এই দৃশ্যটো পশ্চিমবংগৰ পশ্চিমবংগৰ জলপাইগুৰি সীমান্তই দি যি উন্মুক্ত সীমান্তই দি বাংলাদেশী প্ৰৱেশ কৰাৰ চেষ্টা কৰিছিল আৰু যিটো ৰাইজৰ দৃষ্টিগোচৰ হৈছিল আৰু এই দৃষ্টিগোচৰ হোৱা যিখিনি দৃশ্য সেই দৃশ্যখিনি বা মোবাইলত বন্দী হৈছিল আৰু তাৰ দৃশ্য আমাৰ প্ৰতিদিনৰ দৰ্শকসকলে দেখিবলৈ পাইছে বা ভাৰতৰ ৰাইজে দেখিবলৈ পাইছে কিন্তু এইটো কেমেৰাত বন্দী হোৱা দৃশ্য হয় আচলতে এনেকুৱা বহু উন্মুক্ত ঠাই আছে বাংলাদেশৰ যি ঠাইত কোনো কেমেৰা ঢুকি পোৱা নাই উন্মুক্ত সীমা নদী পথ আছে যাত কোনো কেমেৰা ঢুকি পোৱা নাই আচলতে সীমান্তত যি সীমান্ত সুৰক্ষা বাহিনীয়ে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে এইটো কথা আমি নুই কৰিব নোৱাৰি কিন্তু যিহেতু বাংলাদেশৰ পৰিস্থিতি অতি ভয়াৱহ আৰু যিহেতু ইয়াত ছাত্ৰ যি বিক্ষভে কিন্তু ৰাজনৈতিক হিংসাত ৰূপ লৈছে আৰু ৰাজনৈতিক হিংসাৰ যি পৰিণীতিৰ ফলত কিন্তু আচলতে বহু লোক বাংলাদেশ ত্যাগ কৰি ভাৰতত সোমোৱাৰ চেষ্টা কৰিছে কাৰণ সেই লোকসমূহৰ জীৱনৰ কোনো নিৰাপত্তা নাই যিহেতু ইয়াত ৰাজনৈতিক হিংসা হৈ পৰিছে ৰাজনৈতিকভাৱে এই ঘটনাটোক ৰাজনৈতিক ৰূপ দিয়া হ'বলৈ আৰম্ভ কৰিছে আজি যি আজি যদিওবা ডক্টৰ ইউনুছৰ প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে অন্তৰ্ৱৰ্তীকালীন চৰকাৰ হিচাপে কিন্তু ৰাইজ আশস্ত নহয় আৰু তাৰপৰা আজি কালিৰ দৃশ্য আজিৰ দৃশ্য প্ৰায় একেধৰণৰ সীমান্ত সুৰক্ষা বাহিনীয়ে কিছু কিছু অঞ্চলত এই যিসমূহ বাংলাদেশী নাগৰিকক কিছু পিছুৱাই দিবলৈ সক্ষম হৈছে আৰু মই পুনৰবাৰ যিটো কথা উল্লেখ কৰিব বিচাৰিছোঁ যে যিসমূহ ঠাইত কেমেৰাই ঢুকি পাইছে সেই দৃশ্যহে আমি দেখুৱালে দেখুৱা দেখিবলৈ বা দেখুৱাবলৈ সমৰ্থ হৈছোঁ যিবিলাক ঠাইত আচলতে কেমেৰা ঢুকি পোৱা নাই সেই ঠাইৰ দৃশ্য আমি দেখিবলৈ পোৱা নাই তেনেকুৱা বহু ঠাই আছে যি ঠাইৰ কথা আমি পূৰ্বতে উল্লেখ কৰিছোঁ পশ্চিমবংগৰ চৰ বালাভুট বুলি এটা অঞ্চল আছে যাত কোনো যি ঠাইখনত কোনো ধৰণৰ কাইটিয়েটাৰৰ বেৰ নাই উন্মুক্ত সীমা তাৰ লগতে সংলগ্ন হৈ আছে অসমৰ গড় ঝাপছাবাৰী বুলি এটা অঞ্চল আছে আৰু একেদৰে পশ্চিমবংগৰ ঝাউকুটি বুলি এটা অঞ্চল আছে এই অঞ্চলসমূহ কিন্তু উন্মুক্ত আৰু এই যি সীমাকিন্ধিৰ কথা মই উল্লেখ কৰিছোঁ এই সীমাত নদী পথ আছে কালজানী বুলি এখন নদী আছে এই নৈখনত বহুত দীৰ্ঘদিনৰ পৰাই গৰুৰ যি চোৰাং বেহা চলি আছিলে আৰু এই চোৰাং ব্যৱসায়ীসকলে আচলতে জানে যে এইটো এই পথেতে অহা যোৱা কৰিব পাৰি আৰু যিহেতু ৰাইজ তাত প্ৰাণ প্ৰাণৰ মমতাত বন্দী হৈ আছে প্ৰাণ বচাবলৈ চেষ্টা কৰিছে যিকোনো উপায়েৰে ইহঁতে বা ভাৰতত প্ৰৱেশ কৰাৰ চেষ্টা কৰিছে জীৱনৰ মায়াত বা জীৱনৰ মমতাৰ কাৰণে ভাৰতত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছে সীমান্ত সুৰক্ষা বাহিনী সস্ত্ৰ মই পুনৰবাৰ উল্লেখ কৰিছোঁ কিন্তু যিসমূহ অঞ্চল প্ৰতিটো অঞ্চলতে সীমান্ত সুৰক্ষা বাহিনীয়ে হাণ্ড্ৰেড পাৰ্চেণ্ট যি সুৰক্ষা দিব পাৰিব তাত অলপ কেতিয়াবা কেতিয়াবা প্ৰশ্নৰ উদয়হে এইকাৰণেই যে বিভিন্ন খবৰ আমালৈ আহে যে এই অঞ্চলসমূহেদি বাংলাদেশী নাগৰিক আহি বিভিন্ন ঠাইত আছে মই মই এটা অঞ্চলৰ কথা উল্লেখ কৰিব বিচাৰিছোঁ দুহেজাৰ ন চনৰ যি ভাৰত বাংলাদেশ চুক্তি অনুসৰি যি ভূমি হস্তান্তৰ হৈছিল তাৰ এটা অঞ্চল আছিল ইয়াত তালাই বুলি সেই অঞ্চলখন এই তালাই অঞ্চলত আচলতে পূৰ্বতে বাংলাদেশৰ আছিল আৰু যি ভূমি হস্তান্তৰৰ ফলত এই ন বছৰমান পূৰ্বে এইটো ভাৰতৰ অন্তৰ্ভুক্ত হয় বৰ্তমান পশ্চিমবংগৰ অংশ আৰু এই অঞ্চলখনত কিন্তু আচলতে কোনো ধৰণৰ নিৰাপত্তা ব্যৱস্থা নাই বুলি আমি জানিব পাৰিছোঁ আৰু অতি সহজভাৱে বাংলাদেশী তাত আহিব পাৰিব আৰু এই যি মই সীমাটোৰ কথা উল্লেখ কৰিছোঁ এই সীমান্তৰে যদি পশ্চিমবংগত যদি বাংলাদেশী প্ৰৱাস প্ৰৱেশ কৰে পশ্চিমবংগ বাংলাদেশী প্ৰৱেশ কৰাৰ পিছত কিন্তু নিশ্চয় ধন্যবাদ জনাইছো ফিৰজ আলম আহ আপুনিও চোকা নজৰ ৰাখিব আমি প্ৰতিটো খবৰ যাতে প্ৰতিটো মুহূৰ্তত দিব দিব পাৰোঁ আৰু সকলোখিনি সবিস্তাৰে যাতে দৰ্শকসকলক লৈ আগবঢ়াব পাৰো